বজৰং বুলিক আমি সকলোৱে সংকট মোচনৰ আৰাধ্য দেৱতা হিচাপে পূজা কৰি আহিছোঁ। বজৰং বুলিৰ আটাইতকৈ নমস্য গুণটো হৈছে যে তেখেত এজন প্ৰভু শ্ৰীৰামচন্দ্ৰৰ পৰম ভক্ত। কিন্তু আজি অসমত বজৰং বুলিৰ নাম লৈ বিজেপি RSSৰ ভাতৃ সংগঠন বজৰং দলে যিধৰণে অস্ত্ৰ প্ৰশিক্ষণ আৰম্ভ কৰিছে আৰু এই অস্ত্ৰ প্ৰশিক্ষণৰ প্ৰতি অসম চৰকাৰৰ এগৰাকী গুৰুত্বপূৰ্ণ মন্ত্ৰীয়ে যিধৰণৰ যুক্তি আগবঢ়াইছে সমৰ্থনত, এই কথাটো সমগ্ৰ ৰাজ্যখনৰ কাৰণে অত্যন্ত চিন্তাৰ বিষয়। কি বুলি দৰ্খাস্ত লৈ কি বুলি বন্দুকৰ প্ৰশিক্ষণ দিছে সেইটোতো এটা বেলেগ দিশ, কিন্তু অসম চৰকাৰৰ মন্ত্ৰীগৰাকীয়ে কৈছে যে ব্যক্তি নিৰ্মাণৰ কাৰণে, মন্দিৰ সুৰক্ষাৰ কাৰণে অস্ত্ৰ প্ৰশিক্ষণৰ প্ৰয়োজন আছে, কাৰণ আমি মন্দিৰসমূহ বচাব লাগিব। তাৰমানে আমাৰ ভাৰতবৰ্ষৰ যি সামৰিক বাহিনী, পুলিচ, মিলিটেৰী, বিভিন্ন CBI, ED, স্পেচিয়েল যিবিলাক টাস্ক ফ'ৰ্চ আছে, এইবিলাক তাৰমানে প্ৰচলিত যিখিনি ব্যৱস্থা, এইখিনিৰ ওপৰত অসম চৰকাৰৰ আস্থা আছেনে নাই, এইখিনি সক্ষম হয়নে নহয়? যদি ব্যক্তি বিশেষে আমি নিজৰ সুৰক্ষাৰ কাৰণে বন্দুকৰ প্ৰশিক্ষণ অসমৰ প্ৰতিজন মানুহে ল'বলগীয়া হয়, প্ৰতিখন গাঁৱত ল'বলগীয়া হয়, প্ৰতিটো দল সংগঠনে যদি কালিলৈ এই ধৰণৰ প্ৰশিক্ষণ ল'বলৈ আৰম্ভ কৰে, তেতিয়াহ'লে আমাৰ চৰকাৰৰ অৱশিষ্ট ক'ত থাকিব? চৰকাৰৰ অস্তিত্বৰ আমি অনুভৱ কৰিম নে নকৰিম? সেইকাৰণে ব্যক্তিগত সুৰক্ষাৰ কাৰণে, মন্দিৰ সুৰক্ষাৰ কাৰণে অস্ত্ৰ প্ৰশিক্ষণৰ অসমত প্ৰয়োজন আছে বুলি মন্ত্ৰীগৰাকীয়ে ভাষ্য আগবঢ়াইছে। মই সেইকাৰণে মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা এটা স্পষ্টীকৰণ বিচাৰিছোঁ যে অসম চৰকাৰৰ অসম পুলিচৰ ওপৰত আমাৰ যিটো প্ৰচলিত সাংবিধানিক গণতান্ত্ৰিক ব্যৱস্থাৰে আমি আইন শৃংখলা নিয়ন্ত্ৰণ কৰোঁ, এই ব্যৱস্থাটোৰ ওপৰত অসমৰ মুখ্যমন্ত্ৰী আৰু অসম চৰকাৰৰ বিশ্বাস আৰু আস্থা আছেনে নাই? যদি আস্থা আছে, তেতিয়াহ'লে ব্যক্তি সুৰক্ষা আৰু মন্দিৰ সুৰক্ষাৰ কাৰণে আপোনাৰ মন্ত্ৰীগৰাকীয়ে যে কৈছে যে অস্ত্ৰ প্ৰশিক্ষণ দৰকাৰ আছে, বজৰং দলে এইটো ভাল কাম কৰিছে, সেইটো শুদ্ধ হয়নে নহয়? আৰু আপুনি কৈছে যে পৰেশ বৰুৱা অসমত চাৰিদিন থাকিলে মন সলনি হ'ব, আপুনি কৈছে যে 89% ইনচাৰ্জেঞ্চি কমিছে, 89% মৃত্যু কমিছে, 74% ইনচাৰ্জেঞ্চি কমিছে। এতিয়া বিজেপি RSSৰ ভাতৃ সংগঠন বজৰং দলে অস্ত্ৰ প্ৰশিক্ষণ লোৱাৰ পাছত যদি মন্দিৰ নামঘৰ সুৰক্ষাৰ কাৰণে গাঁৱে গাঁৱে অস্ত্ৰ প্ৰশিক্ষণ আৰম্ভ হয়, এইটো আপুনি সমৰ্থন কৰিব নোৱাৰে। যিধৰণে অসমত এটা শংকা ঘনীভূত কৰিবৰ কাৰণে, এটা পৰিস্থিতি অৱনমিত কৰিবৰ কাৰণে আজি বজৰং দলে যি কাৰ্যসূচী আৰম্ভ কৰিছে, এইটোত চৰকাৰখনৰ নীৰৱতা, মুখ্যমন্ত্ৰীগৰাকীৰ নীৰৱতা, অসম পুলিচৰ নীৰৱতা আমি কোনো কাৰণতে মানি ল'ব নোৱাৰোঁ। মুখ্যমন্ত্ৰীগৰাকীয়ে এইটো এটা স্পষ্টীকৰণ দিব লাগে যে ব্যক্তি নিৰ্মাণৰ কাৰণে, মন্দিৰ সুৰক্ষাৰ কাৰণে আমি অস্ত্ৰ প্ৰশিক্ষণ লোৱাটো প্ৰয়োজন নেকি? আৰু আপুনি এনেকুৱা এটা পৰিৱেশ চাবলৈকে পৰেশ বৰুৱা ডাঙৰীয়াক নিমন্ত্ৰণ কৰিছে নেকি? আৰু আপুনি যে কৈছে যে 74% ইনচাৰ্জেঞ্চি কমিছে, এই 26% ইনচাৰ্জেঞ্চিটো আপুনি জীয়াই ৰাখিব বিচাৰিছে নেকি? আপুনি যে কৈছে 89% মৃত্যু কমিছে, চিভিলিয়ান ডেথ কমিছে, 11%টো আপুনি চলি থকাটো বিচাৰিছে নেকি? এই ধৰণৰ যিটো এটা নতুন চিন্তা চৰ্চাৰে বিজেপি RSSৰ কাৰ্যকলাপটো আৰম্ভ হৈছে, এইটো ৰাজ্যখনত যে অশান্তি বিয়পাব, ৰাজ্যখনলৈ যে কাইলৈ সৰ্বনাশ মাতি আনিব, নিবনুৱা কৰ্মহীন যুৱক যুৱতীসকলক যে বিপথে পৰিচালিত কৰিব, এই কথাটো সময় থাকোঁতেই চৰকাৰে উপলব্ধি কৰি এই ক্ষেত্ৰত চৰকাৰে এটা নিৰ্দিষ্ট নীতি নিৰ্দেশনা মুখ্যমন্ত্ৰীগৰাকীক ঘোষণা কৰিবৰ কাৰণে মই আহ্বান জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।